নমস্কাৰ আগন্তুক ৰঙালী বিহুৰ বাবে সকলো বন্ধু বান্ধৱী আৰু মোৰ যিসকল সতীৰ্থ ব্যক্তিয়ে মোৰ ভিডিঅ'টো চাই আছে তেখেতলোকলৈ মোৰ আগন্তুক ৰঙালী বিহুৰ শুভেচ্ছা জনালোঁ। আৰু লগতে যিসকল সন্মানীয় ব্যক্তি আছে তেখেতলোকক মোৰ সেৱা জনালোঁ। আজি থোৰামুখ অঞ্চলতে বিহুৰ এটা প্ৰস্তুতি পৰ্ব আছে, সেই প্ৰস্তুতি পৰ্বটো কেনেকৈনো কৰে আহকচোন আমি সকলোৱে চাওঁ আৰু আপোনালোকে লগত থাকিব। আৰু আহকচোন আমি সকলোৱে ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া মোৰ লগত আছে ডেনিছ বৰা আৰু এইফালে আছে ভাইটি বিদ্যুৎ। নমস্কাৰ। সকলোবিলাক আহিব পৰা নাই, কাইলৈ বহুত আছে, নিৰ্বাচন আছে, তথাপিও আজি আমি আৰম্ভ কৰিম বুলি কোৱাৰ কাৰণে আৰম্ভ কৰিলোঁ প্ৰেক্টিচটো। আপোনালোকে লগত থাকিব আৰু পিছত কিনো হয় চাওঁচোন। আৰু এইফালে বহি আছে আমাৰ কেমেৰামেন আৰু এইফালে তালিয়াৰ তাল ছিগিলে, তালিয়াৰ তাল ছিগিলে, এইফালে এইফালে ৰুমালতে একদম পুৰা তাল লগাই দিছে। Thank you.
যদি ভিডিওটো চাই আপোনালোকে ভাল পায় ফ্ৰেণ্ডছ লাইক কৰিব কমেণ্ট কৰিব আৰু লগতে শ্বেয়াৰ কৰিব আৰু যিসকল নতুনকৈ আছে সেইসকলে চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ জয় আই অসম